এই মুহূৰ্তত জয় হিন্দ জয় ভাৰত চেনেলৰ দৰ্শকসকললৈ সম্প্ৰচাৰ কৰিছোঁ আকৰ্ষণীয় হাই ভল্টেজ ধামাকা নাও খেল। হয়, ঠিকেই শুনিছে, আমি আপোনালোকক দেখুৱাই আছোঁ আকৰ্ষণীয় হাই ভল্টেজ ধামাকা নাও খেল। আমি উপস্থিত আছোঁ যমুনামুখৰ কপিলী নদীত। এয়া অতি আকৰ্ষণীয় ধামাকা নাও খেল, একমাত্ৰ জয় হিন্দ জয় ভাৰত চেনেলত উপলব্ধ। স্কিপ নকৰাকৈ গোটেই ভিডিঅ'টো চাব আৰু জয় হিন্দ জয় ভাৰত চেনেলটো লাইক ফ'ল' শ্বেয়াৰ কৰিব। যিসকলে আমাৰ চেনেলটো ফ'ল' কৰা নাই আপোনালোকে ফ'ল' কৰি দিব। আপোনালোকে চাই আছে যমুনামুখৰ কপিলী নদীত হাই ভল্টেজ ধামাকা নাও খেল। নিউজ ডেস্ক ৰিপৰ্ট, জয় হিন্দ জয় ভাৰত।